জম্মুৰ ভাৰত পাকিস্তান সীমান্তত সন্ধান এক হুৰংগৰ। জম্মুৰ সাম্বা ছেক্টৰত সন্ধান ওলাইছে এক হুৰংগৰ। উল্লেখ্য যে বিএছএফ আৰু জম্মু কাশ্মীৰৰ আৰক্ষীয়ে জম্মুৰ সাম্বাৰ ৰাজপুৰাত 150 মিটাৰ দৈৰ্ঘৰ হুৰংগৰ সন্ধান ওলাইছে। হুৰংগটোৰ এটা মূৰ ভাৰতত আনটো মূৰ পাকিস্তানত ওলাই। তথ্য অনুসৰি এই হুৰংগটি পাকিস্তানী সেনাৰ তত্বাৱধানত বনোৱা হৈছিল আৰু এই হুৰংগৰে সন্ত্ৰাসবাদী ভাৰতলৈ প্ৰৱেশ কৰোৱাই পুনৰ উভতি যায় পাকিস্তানী সেনা। উল্লেখ্য যে 18 নৱেম্বৰৰ নিশা এই হুৰংগৰে সন্ত্ৰাসবাদী ভাৰতত প্ৰৱেশ কৰি নাগৰিকতা কাণ্ড সংঘটিত কৰা বুলি সন্দেহ কৰা হৈছে। এই সুৰংগ 25ৰ পৰা 30 ফুট দ বুলি জানিব পৰা গৈছে। জম্মু কাশ্মীৰৰ সুৰক্ষা বাহিনীয়ে জনোৱা মতে এই সুৰংগটিৰ সন্ধান উলিয়াবলৈ তেওঁলোকক 2 দিন সময়ৰ প্ৰয়োজন হৈছিল। নিউজ ডেস্ক ৰিপৰ্ট, ৰিডছ টাইম।